Hello everyone and welcome. আজি আমাৰ এইটো হৈ গৈছে এটা ৰিভিজন সিৰিজ কারেন্ট অ্যাফেয়ার্স বহুত বেছি গুৰুত্বপূৰ্ণ হৈ গৈছে বিভিন্ন পৰীক্ষাবোৰৰ বাবে আগন্তুক APSC প্ৰিলিমছৰ বাবে কারেন্ট অ্যাফেয়ার্স ইম্পৰ্টেন্ট আজি আমাৰ সাব টপিকটো হৈ গৈছে সায়েন্স এণ্ড টেকনলজি কারেন্ট অ্যাফেয়ার্সৰ এইটো হৈ গৈছে পাৰ্ট 1 ৰিভিজন সিৰিজ আৰম্ভ কৰো আমাৰ কেইটামান ভেৰি হাই প্ৰবেবল টপিক লৈ আহিছো যিকেইটা টপিক যেহেতু আপোনালোকে যদি মন কৰে APSC প্ৰিলিমছত সায়েন্সৰ কিন্তু খুব সফিষ্টিকেট টপিক কিছুমান তেওঁলোকে সোধে সো হাই প্ৰবেবল টপিকৰ প্ৰথমটো প্ৰশ্ন আপোনালোকৰ বাবে নেট গ্ৰেডৰ ওপৰত উইথ ৰেফাৰেন্স টু নেশ্যনেল ইন্টেলিজেন্স গ্ৰেড কনসিডাৰ দ্য ফলোইং স্টেটমেন্ট তিনটা স্টেটমেন্ট আপোনালোকক দিয়া হৈছে নেশ্যনেল ইন্টেলিজেন্স গ্ৰেডৰ ওপৰত enables secure purpose based access to database without creating a central data repository বুলি কৈছে যে ন্যাশনাল ইন্টেলিজেন্স গ্ৰিড বুলি ক'লে আপোনালোকে বুজি পাইছে সগে যিমানবোৰ আমাৰ সিকিউৰিটি এজেন্সি আছে সেই সকলে যাতে অসমৰ পুলিচেও যাতে এটা যদি কোনোবা এজন গুজৰাটৰ ব্যক্তিৰ বিষয়ে তেওঁলোকে জানিব বিচাৰিছে তেতিয়া হলে তেওঁলোকে হেতু সাৰ্চ কৰিব ন্যাশনাল ইন্টেলিজেন্স গ্ৰিডত তেওঁলোকে হেতু ডেটা পাব পাৰিব সো হেতু হৈ গৈছে আপোনালোকৰ পাৰপাস বেসড অ্যাক্সেস টু ডেটাবেসেস উইদাউট ক্ৰিয়েটিং আ সেন্ট্রাল ডেটা রিপোজিটরি Prothom statement, NatGrid was conceptualized after the 26/11 Mumbai terror attacks to address information silos among security agencies. Access to any NatGrid data mandatorily requires prior registration of a first information report. Mane koise third statement we jedi kunuba rajyo ekhonor police bibhage jedi national intelligence gridor pa teoloke data bisarise tetia hole first information report ekhon thakibo lagibo. ইয়াত চাব প্ৰথম দুটা স্টেটমেন্ট শুদ্ধ থাৰ্ড স্টেটমেন্টটো ভুল এফআইআর থাকিব লাগিব বুলি কথা নহয় এফআইআর নথকাকেও ডেটা বা ইনফরমেশন তেওঁলোকে অ্যাক্সেস কৰিব পাৰিব ন্যাশনাল ইন্টেলিজেন্স গ্ৰিডৰ পৰা প্ৰথম স্টেটমেন্ট অকমান ভালকে চক secure purpose based access to database এখিনলৈকে ঠিকে আছে বুজি পাইছে secure হ'ব purpose based হ'ব without creating a central data repository মানে হৈ গৈছে কোনোবা এটা centralized institution এ গুটেই সমগ্ৰ ডেটা খিনি ৰাখিব তেনেকুৱা নহয় কিন্তু এটা জেনেকে মই আপোনালোকক কলো যে অসম পুলিচেও গুজৰাটৰ পুলিচৰ ওচৰত থকা কোনোবা এটা ডেটা তেওঁলোকে অ্যাক্সেস কৰিব পাৰিব মেঘালয় পুলিচে অসম পুলিচৰ ওচৰত থকা এটা ডেটা অ্যাক্সেস কৰিব পাৰিব ডেটা মেইনটেনেন্স টু ফেডাৰেলি হৈছে মানে বিভিন্ন ৰাজ্যৰ বিভিন্ন ৰিপোজিটৰিত আছে সেন্ট্ৰাল ডেটা কালেকশন হোৱা নাই হৈছে ঠিক আছে সো হেকানে স্টেটমেন্ট 1 শুদ্ধ NatGrid was conceptualized after 26/11 Mumbai terror attacks correct ইয়াত কিহৰ কাৰণে কৰা হৈছিল টু এড্ৰেছ ইনফৰমেশন সাইলোজ এমং সিকিউৰিটি এজেন্সিজ ইনফৰমেশন সাইলো মানে হৈ গৈছে কি জানেনে সাইলো মানে হৈ গৈছে এটো এটা আপোনালোকে যদি মন কৰে এটো হৈ গৈছে ওয়েস্টাৰ্ণ ওয়াৰ্ল্ডৰ ব্যৱহাৰ কৰা এটা টাৰ্ম আপোনালোকে আমেৰিকাত বিশেষকৈ আপোনালোকে যদি চাই তেতিয়া হলে তেওঁলোকে তাত ঘেহু খেতি খুব কৰে সবসত ঘেহু খেতি কৰাৰ পিছত ঘেহু তেওঁলোকে ৰাখিবলে আমাৰ জেনেকে ধানৰ ভৰাল থাকে আপোনালোকে সাইলো বুলি ক'লে ভৰাল বুলিয়ে ক'ব পাৰে খালি ধানৰ ভৰাল নহয় ঘেহুৰ ভৰাল তেওঁলোকে ব্যৱহাৰ কৰে এই ডাঙৰ তেওঁলোকে ষ্টীল বা কাঠেৰে তেওঁলোকে বনাই লয় তাত তেওঁলোকে ঘেহুবোৰ ৰাখি যায় ঘেহুৱে হৈ গৈছে বা কৈ হৈ গৈছে কৰ্ন তেওঁলোকে কৰে সো হেবু তেওঁলোকে ষ্টৰ কৰি যায় সো এবোৰ সাইলো বুলি কোৱা হয় সাইলো মানে হৈ গৈছে যে এটা অংশতে গুটেই বস্তুবোৰ সোমাই আছে এটা 26/11 ৰ সময়ত কি হৈছিল যে বিভিন্ন সংগঠনবোৰ আছে এটা NSG আছে তাৰপিছত আপোনালোকৰ ধৰক CBI আছে তাৰপিছত IB আছে ৰ আছে বিভিন্ন সংগঠনবোৰৰ হাতত নিজৰ ইন্টেলিজেন্স আছিল কিন্তু তেওঁলোকৰ কি ইন্টেলিজেন্স শেয়াৰিং টু হোৱা নাছিল ইটোৱে হিটোৰ লগত শেয়াৰিং হোৱা নাছিল ৰিসাৰ্চ এণ্ড এনালিসিস উইঙৰ হাতত যদি কিবা ইন্টেলিজেন্স আছিল তেওঁলোকে হেতু আইবিৰ ওচৰলে দিব নোৱাৰিলে কিবা কাৰণত হেতু ল্যাপস হৈ গল সো সেই সাইলোবোৰ গঠন হৈছিল যে ভৰাল কিছুমান গঠন হৈছিল আৰু ভৰালবোৰৰ মাজৰ কানেকশনবোৰ নথকাৰ বাবে 26/11 হৈছিল হেকাৰণে তাৰ পিছত ন্যাশনাল ইন্টেলিজেন্স গ্ৰিড স্থাপন কৰা হৈছিল সো আমাৰ কারেক্ট আনসারটো কি হৈ যাব অনলি 2 হৈ যাব অপশন বি ওকে কারেক্ট ঠিক আছে আগবাহু So it correct answer to option B. Sorry. Okay. Next. So NatGrid. Why in news? National Intelligence Grid is expected to be launched by PM. So it launch already hoi goise. Proposed in the aftermath of 2008 Mumbai terror attacks. Acha yet. Ek minute. 26/11. Yes. ठीक है 2008 Mumbai terror attacks intelligence sharing network বিভিন্ন যিমানবোৰ ডেটা আছে সকলোবোৰ এটা পাৰ্টিকুলাৰ নেটৱৰ্কত ৰাখিব পাৰে
কোনে কোনে এক্সেস কৰিব পাৰিব CBI DRI ED Enforcement Directorate Central Board of Indirect Taxation and Customs CBDT Cabinet Secretariat IB Directorate General of GST Intelligence and NCB Financial Intelligence Unit NIA এই গুটে সমগ্ৰখিনি কিন্তু এক্সেস কৰিব পাৰিব ইয়াত থকা বিভিন্ন ডেটা সমূহ ঠিক আছে নেক্সট প্ৰশ্নটো চাওক ভাষিনী প্ল্যাটফৰ্ম আৰু শ্ৰুতলেখ টুলৰ ওপৰত তিনটা স্টেটমেন্ট দিয়া হৈছে ভাষিনী is a component of India's digital public infrastructure that provides the language interoperability layer alongside Aadhaar UPI and DigiLocker মানে language interoperability আপোনালোকে এটা সাইটলৈ গল সাইটটোত বোলে কনভার্ট টু হিন্দি বা কনভার্ট টু বেলেগ ল্যাঙ্গুৱেজ বুলি থাকে হেতু ভাষিনীৰ দ্বাৰা কৰা হয় বুলি কোৱা হৈছে শ্ৰুতলেখ enables real time multilingual speech transcription and translation into all the 22 scheduled languages only কি কৈছে যে scheduled language সমূহৰ হে কৰে হেতু কথা কৈছে Third, Bhasha Dan is a crowdsourcing initiative under Bhashini for collecting language data to improve AI language model. এটি কোনটো স্টেটমেন্ট শুদ্ধ হেতু আপোনাক খুদা গৈছে which are correct. It is about প্ৰথম স্টেটমেন্টটো Bhashini is a component of India's digital public infrastructure ঠিক আছে খিললেকে that provides the language interoperability layer alongside Aadhaar UPI and DigiLocker আপোনালোকে তাত যে বিভিন্ন ভাষাত সেই পার্টিকুলার অ্যাপটো ব্যবহার কৰিব পাৰে বা আধাৰ সার্ভিস বিভিন্ন ভাষাত আপোনালোকে ব্যবহার কৰিব পাৰে হেতু কোনে দিছে ভাষিনীয়ে দিছে কারেক্ট স্টেটমেন্ট 1 ইজ কারেক্ট সেকেন্ড স্টেটমেন্টত অনলি আহি গৈছে যে ভাষিনীৰ অন্তৰ্গত যেটো শ্ৰুতলেখ টুল আছে যাৰ দ্বাৰা মাল্টিলিঙ্গুৱেল স্পিচ ট্ৰান্সক্ৰিপশন আৰু ট্ৰান্সলেশন কৰিব পাৰে স্পিচ ট্ৰান্সক্ৰিপশন আৰু ট্ৰান্সলেশন ভাষিনী কি কৰিছে সেই যেটো সাইটত ইংৰাজীত আছে যদি অসমীয়ালে কৰি দিছে ইংৰাজীত আছে যদি হিন্দীলে কৰি দিছে ট্ৰান্সলেশন কৰিছে শ্ৰুতলেখটো হৈ গৈছে স্পিচ ট্ৰান্সলেশন আৰু ট্ৰান্সক্ৰিপশন টুল 22 scheduled languages only নহয় 22 টা বিভিন্ন ভাৰতীয় ভাষাত এই পার্টিকুলার শ্ৰুতলেখ টুলটো আছে সো স্টেটমেন্ট 2 টু ভুল হৈ গৈছে থার্ড স্টেটমেন্ট ভাষাদান ক্রাউডসোর্সিং ইনিশিয়েটিভ আন্ডার ভাষিনী সো ইয়াত বিভিন্ন লোকে নিজৰ জ্ঞান তাত দিব পাৰে মই এতিয়া অসমীয়া জানো মই অসমীয়াৰ কথাটো তাত মই ক'ব পাৰিম যাতে সেই এআই টুলটো আৰু বেছি ক'ব পাৰে যে সফিস্টিকেটেড হৈ যায় আৰু বেছি ইমপ্ৰুভ হৈ যায় সো ভাষাদানটো স্টেটমেন্ট শুদ্ধ সো আমাৰ ইয়াত কারেক্ট আনসার হৈ যাব অন অপশন এ 1 and 3 only correct next So applications of Bhashini code ব্যবহার কৰিব পাৰিব মই অলৰেডি কৈছো আপোনালোকক ট্ৰান্সলেশন and AI model হিচাপে Bhashini ব্যৱহাৰ কৰা হয় ই-কমাৰ্চ সাইট এটা যদি ইংৰাজীত আছে হেতু আপোনালোকে বেলেগ হেৰি ল্যাঙ্গুৱেজত ব্যৱহাৰ কৰিব পাৰিব হেলথ এগ্ৰিকালচাৰ ল এনফোৰ্সমেন্ট জুডিশিয়াৰী এডুকেশন ম্যানুফ্যাকচাৰিং ৰিটেইল পাব্লিক সাৰ্ভিসেস ডেলিভাৰী এণ্ড গ্ৰিভান্সেস বেংকস এণ্ড ফাইনান্সিয়াল ইনষ্টিটিউশনস নেক্সট প্ৰশ্নটো চাওক কনসিডাৰ the following statements regarding the avian flu বা bird flu India reported its first outbreak of avian influenza in the states of Maharashtra and Gujarat in 2015. Second statement, transmission of avian influenza to humans mainly occurs through airborne spread between infected persons. Third, severe avian influenza infection may lead to respiratory failure and neurological complications. Yat correct answer hoy jaba apnalokor only 1 and 3 option A. Sab প্ৰথমটো স্টেটমেন্ট শুদ্ধ 2015 প্ৰথমবাৰৰ বাবে ভাৰতত বাৰ্ড ফ্লুৰ কেছ ওলাইছিলে দুখন ৰাজ্যৰ পৰা মহাৰাষ্ট্ৰ আৰু গুজৰাট থাৰ্ড স্টেটমেন্ট সিভিয়াৰ যদি এভিয়ান ইনফ্লুয়েঞ্জা হয় তেতিয়াহলে মানুহজন মৃত্যুৰ মুখতো পৰিব পাৰে ঠিক আছে দুইটা স্টেটমেন্ট শুদ্ধ ভুল স্টেটমেন্টটো সব ট্ৰান্সমিশন অফ এভিয়ান ইনফ্লুয়েঞ্জা টু হিউম্যানস মেইনলি অকাৰ্স থ্ৰু এয়াৰবৰ্ন স্প্ৰেড বিটুইন ইনফেক্টেড পাৰ্সন বুলি কৈছে ইনফেক্টেড পাৰ্সনৰ বিটুইনত নহয় যাৰ হৈছে যেনেকৈ আপোনালোকে ধৰক আপোনালোকৰ ঘৰত কুকুৰা হাঁহ কুকুৰা আছে হাঁহ কুকুৰাৰ যদি সেই এভিয়ান ইনফ্লুয়েঞ্জা হয় হাঁহ কুকুৰা এটো য'ত ধৰক মল ত্যাগ কৰে হাগি দিয়ে তাৰ পৰা আপোনাৰ হ'ব পাৰে বা ধৰক কৰবাত কিবা খাই পেলাই দিছে হেতু আপুনি চুইছে বা হাঁহ কুকুৰাটোক চুইছে তাৰ পৰা আপোনাৰ স্প্ৰেড হ'ব পাৰে সো স্প্ৰেড তেনেকৈ হ'ব ঠিক আছে পাৰ্সন টু অকনমান কমকে হয় সো এভিয়ান ইনফ্লুয়েঞ্জাৰ ক্ষেত্ৰত স্টেটমেন্ট 2 টু এটো ভুল ঠিক আছে সো ইনফ্লুয়েঞ্জা টাইপ এ ভাইৰাছ যদি চাই ইয়াত সাব টাইপ কিছুমান আছে আজিকালি ইনফ্লুয়েঞ্জা এ H5 হৈ গৈছে বিভিন্ন আপোনালোকৰ ইনফ্লুয়েঞ্জা টাইপ আছে এতিয়া আপোনালোকে যদি মন কৰে যে স্প্ৰেড কেনেকৈ হয় যেনেকৈ এই মানুহজনে সেই কুকুৰাটো গাত লৈ লৈছে আৰু কুকুৰাটোৰ গাত যদি সেই অবভিয়াসলি কুকুৰাটোৰ গাত যদি সেই ইনফ্লুয়েঞ্জা ভাইৰাছটো আছে তেতিয়াহলে সেই পাৰ্টিকুলাৰ বাৰ্ড ফ্লুটো আপোনাৰ হাতৰ মুখলৈ যাব তাৰপিছত মুখৰ পৰা গৈ পেলাই আপোনাৰ বডিত আপোনাৰ ইনফেক্ট কৰিব সো স্প্ৰেডটো এনেকৈ হ'ব ঠিক আছে সো যদি
এই পাৰ্টিকুলাৰ ভাইৰাছটো আপোনালোকে দেখা পাইছে ড্ৰপলেট হিচাপে বতাহত থাকিব কুকুৰাটোৱে যদি মূৰটো এনেকে লৰাই দিয়ে তাৰ পৰা ভাইৰাছ ওলাব পাৰে আৰু জানে আপোনালোকে হাঁহ কুকুৰাই এনেকে খুচৰি দিয়ে বস্তুবোৰ তাৰ পৰা ওলাব পাৰে তাৰপিছত যদি হেৰি নিজৰ পাখি কেখন যে মাৰি দিয়ে তাৰ পৰাও কিন্তু ভাইৰাছবোৰ এয়াৰবৰ্ন হ'ব পাৰে আৰু তাৰ পৰাহে মানুহৰ হয় avian influenza. Virus enters through the eyes, nose or mouth, nasal passage di goi pelai lungs ot akromon kore. Thike ase? So etu hoi goise the method of transmission. Second, with reference to binary stars and stellar evolution. Stellar evolution mane hoi goise star or evolution. Star or onyo eta term hoi goise stellar. Etia star bili kole to amar sujjo tu eta star. Hetu etu obosthate asil jeno. Etu obosthatu nasile. Arambhinte kenekwa asile. Etia kitu obosthat ahise. Ar eta somoy naikia hoi jaboge. So etu hoi goise evolution. Consider the following statement. A binary star system consists of two stars gravitationally bound and orbiting around a common center of mass known as the barycenter. Second statement. W Ursa Majoris stars are detached binary systems in which both stars evolve independently without sharing any stellar material. Third statement. Low mass stars, after shading their outer layers as planetary nebula, finally evolve into white dwarf. ঠিক আছে ইয়াত মই আপোনালোকক stellar evolution to বুজাই দিম যে কোৰ পৰা কলৈ কি হয় ব্ল্যাক হোল কোনে ফৰ্ম কৰিব হোৱাইট ডুৱাৰ্ফ কোনে ফৰ্ম কৰিব গুটেখিনি মই বুজাই দিম আপোনালোকক স্টেটমেন্ট কেটা চাই লওক বাইনাৰী ষ্টাৰ সিস্টেম বাইনাৰী বুলি কলে আপোনালোকে জানে টুৰ কথা কোৱা হৈছে সো ইয়াত দুটা ষ্টাৰৰ কথা কোৱা হৈছে টু ষ্টাৰ্স গ্ৰেভিটেশনালি বাউন্ড এণ্ড অৰবিটিং around a common center of mass known as the barycenter correct So binary star system থাকে তাত আপোনালোকে দেখা পাব দুটা তৰা আছে আৰু কমন সেন্টাৰ অফ মাস থাকে তাৰ আশেপাশে ঘূৰি থাকে এতিয়া এনেকুৱা নহয় যে ইন্ডিপেন্ডেন্টলি ইটোৱে হিটো আশেপাশে ঘূৰা নাই এই কমন সেন্টাৰ অফ মাসৰ আশেপাশে ঘূৰি থাকে প্ৰথমটো স্টেটমেন্ট শুদ্ধ Ursa Majoris stars are detached binary systems in which both stars evolve independently without sharing any stellar material এই Ursa Majoris star to newsত আছিল সেই কাৰণে স্পেসিফিক্যালি এইটোৰ কথা সোধা গৈছে আপোনালোকে সুধিব পাৰে যে এইটোৰ কথাই কিয় স্পেসিফিক্যালি সুধিছো নিউজত আসলে কানে খুদিছো কাৰণ কিয় এই ষ্টাৰ কিটা ডিট্যাচড বাইনাৰী নহয় এটো হৈ গৈছে কম্পোজিট বুলি কোৱা হয় দুইটা একেলগে থাকে উচৰাচৰিকে থাকে আৰু আউটাৰ জিটো তৰাৰ এটো তৰাটো যদি মই ধৰো সান বুলি ধৰিছো এনেকে আঁকিছো মই তৰা বুলি ধৰিছো এই তৰা দুটা আছে নহয় এই তৰা দুটা বাইনাৰী সিস্টেমে দুটা একেলগে উচৰাচৰিকে আছে আউটাৰ জিটো এনভায়ৰনমেন্ট দেখা পাইছে যে বাহিৰা জিটো এনভায়ৰনমেন্ট সেই দুইটা এই দুটা তৰাৰ মাজত কমন হৈ থাকে সো এটো কম্পোজিট বুলি কোৱা হয় কম্পোজিট বাইনাৰী সিস্টেম আৰু Ursa Majoris কম্পোজিট বাইনাৰী সিস্টেম তাৰ পৰা তেওঁলোকে কিছুমান পালসাৰ আদি তেওঁলোকে কিছুমান হেৰি পাইছিলে ডেটা পাইছিলে হেতু ইমানটা গুৰুত্বপূৰ্ণ নহয় গুৰুত্বপূৰ্ণ হৈ গৈছে যে কেনেকুৱা ধৰণৰ এটো বাইনাৰী সিস্টেম Low mass stars after shedding their outer layers as planetary nebula finally evolve into white dwarfs correct low mass star bure white dwarf form koribo jar mass kom mane jintu torar mass to kom hoy hetue white dwarf form kore jitu bahut beshi hoy hetue ki koribo black hole form koribo pare thike ase okay So etu হৈ গৈছে বাইনাৰী ষ্টাৰ অৰবিট যেত মই দেখাইছিলো দুটা আপোনালোকৰ তৰা আছে সেন্টাৰ অফ মাস আছে যেটুক বেৰি সেন্টাৰ বুলি কয় সো এইটো ৰাখে পাখে এই পাৰ্টিকুলাৰ সেন্টাৰ অফ মাস টো ৰাখে পাখে এই দুইটা এনেকে ঘূৰি থাকে ঠিক আছে বুজি পাইছে এইটো হৈ গৈছে আপোনালোকৰ বাইনাৰী ষ্টাৰ সিস্টেম এতিয়া এই যে ষ্টেলাৰ ৰিভলিউচনৰ কথা মই আপোনালোকক কৈছিলো সো ষ্টেলাৰ নেবুলা ফৰ্ম হয় চাব আমাৰ সূৰ্যটো এইটো অৱস্থাত আৰম্ভণিৰ পৰা নাছিলে আৰম্ভণিতে একো নাছিলে আৰম্ভণিতে এইবোৰ যিমানবোৰ আমি এটা গ্ৰহ উপগ্ৰহ দেখা পাইছিলো একোই নাছিলে সববোৰ ধুলিৰ কণা আছিলে আৰু সেই ধুলি কণাবোৰ এটা সময়ত গুটখাই ধুলি কণাবোৰ অবভিয়াসলি অকল ধুলিয়ে নহয় বিভিন্ন গ্যাস আছে বিভিন্ন এলিমেন্ট মেটেল আছিলে সেইবোৰ এটা সময়ত গুটখাই একেলগ হৈছিলে ঠিক আছে তেতিয়া টেম্পারেচার কি আছে বহুত ঠান্ডা হৈ আছিল সো ঠান্ডা টেম্পারেচারত গ্যাসে কি কৰিব পাৰে যে গ্যাসবোৰ একেলগে গোট খাই পেলাই গ্যাসৰ ভিতৰত যিমানবোৰ পাৰ্টিকল আছে সেইবোৰ ইটোৱে হিটোৰ লগত খুব খুনা মাৰিবলৈ আৰম্ভ কৰে যেতিয়া ঢেৰ কণা একেলগ হৈ গল একেলগ হলে মই হেতু কি বুলি ক'ব পাৰো নেবুলা বুলি ক'ব পাৰো বা নেবুলে বুলি কোৱা হয় নেবুলে হৈ গৈছে প্লুৰাল সো একেলগে যেতিয়া এটা মাস ফৰ্মেশন কৰিব হেতু হৈ গৈছে আপোনালোকৰ নেবুলা লাহে লাহে যে এই মাসটো ফৰ্মেশন কৰিছে মাসটো ফৰ্মেশনৰ ভিতৰত যে ধৰক বিভিন্ন কণাবোৰ আছে সেই কণাবোৰে ইটোৱে হিটোৰ গাত খুনা মাৰিবলৈ আৰম্ভ কৰিছে টেম্পাৰেচাৰ কম হৈ আছে মনত ৰাখিব ইটোৱে হিটোৰ মাজত খুনা মাৰিছে ফ্ৰিকশন হৈছে লাহে লাহে ইয়াৰ কি হ'ব এতিয়া টেম্পাৰেচাৰটো বাঢ়িবলৈ আৰম্ভ কৰিব
ঠিক আছে টেম্পারেচাৰ বাঢ়িবলৈ আৰম্ভ কৰিব আৰু লগতে গ্ৰেভিটেশনাল ফোৰ্স এটা আহিবলৈ আৰম্ভ কৰিব যে খুনা মাৰিছে এইটো হিটোৰ লগত সো এতিয়া গ্ৰেভিটিয়ে কি কৰিব আশেপাশে যিমানবোৰ কণা আছে সেইবোৰক নিজৰ ওচৰলৈ টানিবলৈ এটা কোৰ ফৰ্মেশন হ'ব ঠিক আছে এটা কোৰ যেতিয়া ফৰ্মেশন হ'ব আপোনালোকে যদি মন কৰে যিবোৰ গধুৰ বস্তু হ'ব গধুৰ বস্তুবোৰ সোনকালে টান খাব নাই সোনকালে টান খালে মেটালিক পদাৰ্থবোৰ কোৰটোলে গুচি যাব বাকি যিমানবোৰ পাতল বস্তু আছে লো ডেনসিটি বস্তু আছে সেইবোৰ আশেপাশে ঘূৰি ফুৰিব ঠিক আছে বুজি পাইছে সো এনেকে গ্ৰহবোৰৰ বা আপোনালোকে ধৰক যে তৰাবোৰৰ কোৰটো ফৰ্ম হৈছিলে তাৰ পিছত লাহে লাহে বাহিৰা অংশটো ফৰ্ম হৈছিলে সো এইটোক আমি ষ্টেলাৰ নেবুলা বুলি কম ষ্টেলাৰ নেবুলাটোৱে যেতিয়া গ্ৰেভিটেশনাল ফোৰ্স আৰম্ভ হৈ যায় তেতিয়া তাৰ ষ্টেজটোক মেইন সিকোয়েন্স বুলি কোৱা হয় আৰু তাক তেতিয়া ষ্টাৰ বুলি কোৱা হয় ইয়াৰ আগলৈকে মই তাক কি কৈছো নেবুলা বুলি কৈছো যে তাত গ্ৰেভিটেশনাল ফোৰ্স ফিল এটা আহি যায় কোৰ এটা ফৰ্ম হৈ যায় গ্ৰেভিটেশনাল ফোৰ্স ফিল এটা আহি যায় তাক আমি মেইন সিকোয়েন্স ষ্টাৰ বুলি কম এটা মেইন সিকোয়েন্স ষ্টাৰক মই দুটা ভাগত ভাগ কৰিব পাৰো হাই মাস ষ্টাৰ তাৰ বহুত বেছি মাস আৰু লো মাস ষ্টাৰ তাৰ মাসটো সৰু সোলাৰ মাসৰ কথা মই আজিয়ে নকওঁ আপোনালোকক ইমানটা ইম্পৰ্টেন্ট নহয় 8 পৰা 150 সোলাৰ মাস হলে হাই মাস ষ্টাৰ বুলি কোৱা হয় 0.8 পৰা 8 সোলাৰ মাস হলে তাক লো ষ্টাৰ মাস বুলি কোৱা হয় সৰি লো মাস ষ্টাৰ বুলি কোৱা হয় এতিয়া জায়ান্ট ফেজলৈ আহিব মানে ইহঁত এতিয়া ডাঙৰ হ'ব যিমানেই মাছ নহওক সি বস্তুটো গুটখুৱাই আছে নহয় গুটখুৱাই সি এটা ডাঙৰ হ'ব সো এইটো তাৰ জায়ান্ট ফেজলৈ আহি যাব সো হাই মাস ষ্টাৰে ৰেড সুপাৰ জায়ান্ট ফৰ্ম কৰিব তাৰপিছত সুপাৰনোভা বুলি এটা ইভেন্ট হয় মানে তাত আৰু এতিয়া কোৰটো তাৰ এটা সময়ত গৈ পেলাই কোৰটোত কি থাকিব হাইড্ৰজেন আদি থাকিব সো তাৰ কোৰটো যিটোৱে চলাই আছে যিটো ফিউৱেল আছে সেই ফিউৱেলটো লাহে লাহে জ্বলি নাইকিয়া হৈ যাব নাইকিয়া হোৱাৰ সময়ত এটা ইভেন্ট হয় সেইটো হৈ গৈছে সুপাৰনোভা সিম্পল অৰ্থত ব্লাষ্ট হয় বুলি ক'ব পাৰি ঠিক আছে সো ব্লাষ্ট হল হোৱাৰ পিছত সি নিউট্ৰন ষ্টাৰ ফৰ্ম কৰে হয়তো সি নিউট্ৰন ষ্টাৰ ফৰ্ম কৰি তাতেই থাকি যাব পাৰে বা নতুবা সি আগলৈ গৈ পাই ব্ল্যাক হোল ফৰ্ম কৰিব নাও ৰিমেম্বাৰ যে প্ৰত্যেকটো হাই মাস ষ্টাৰে ব্ল্যাক হোল ফৰ্মেশন নকৰে ব্ল্যাক হোল ফৰ্মেশনৰ বাবে স্পেসিফিক কিছুমান ক্ৰাইটেৰিয়া আছে সেই ক্ৰাইটেৰিয়াবোৰ যদি হয় তেতিয়া হলে তেনেহলে হাই মাস ষ্টাৰে গৈ পেলাই ব্ল্যাক হোল ফৰ্মেশন কৰিব কিন্তু মনত ৰাখিব সদায় হাই মাস ষ্টাৰে হে ব্ল্যাক হোল ফৰ্মেশন কৰিব এটা লো মাস ষ্টাৰ আছে হি যেতিয়া জায়ান্ট ফেজলৈ আহি যাব মই তাক ৰেড সুপাৰ জায়ান্ট বুলি নকওঁ ৰেড জায়ান্ট বুলি কম তাৰপিছত হি প্লেনেটাৰী নেবুলা মানে ফাইনেল ফেজ হৈ গৈছে তাৰো ইন্ধনটো জ্বলি নাইকিয়া হৈ থাকিলে নাইকিয়া হলে তাত সুপাৰনোভা নহয় প্লেনেটাৰী নেবুলা হয় মানে লাহে লাহে বস্তুটো আৰু লাহে লাহে গ্ৰেভিটিটো মাজত আছে ন গ্ৰেভিটিয়ে লাহে লাহে বাহিৰা বস্তুবোৰ টানি ভিতৰলৈ আনি থাকিব আৰু তাৰপিছত গোটেই বস্তুটো সৰু হৈ গৈ থাকিব লাষ্টত সি হোৱাইট ডুৱাৰ্ফ ফৰ্ম কৰিব আৰু শেষৰ ফালে যদি থাকে তেতিয়াহলে ব্ল্যাক ডুৱাৰ্ফ ফৰ্ম কৰে আৰু তাৰপিছত নাইকিয়া হৈ যায় ঠিকে আছে বুজি পাইছে সো এইটোৱে হৈ গৈছে আপোনালোকৰ ষ্টেলাৰ ৰিভলিউচনৰ গোটেই পাৰ্টটো এইটো হৈ গৈছে আপোনালোকৰ বাইনাৰী যিটো ষ্টাৰৰ কথা কৈছিলো যে দুটা ষ্টাৰ একেলগে আপোনালোকে দেখা পাব সূৰ্য দুটা নিচিনা লাগিছে নে সো এইটো হৈ গৈছে আপোনালোকৰ ডব্লিউ উৰ্ছা মেজৰিছটো এনেকুৱা বাহিৰা যিটো এনভায়ৰনমেন্ট আছে সেইটো তেওঁলোকৰ একেলগে থাকে ঠিক আছে নেক্সট টু চক উইথ ৰেফাৰেন্স টু nanotechnology consider the following statement nanotechnology involves engineering of matter at dimensions of 100 nanometers or less হয় 1 পৰা 100 nanometer ভিতৰত যিবোৰ বস্তু থাকে সেইবোৰক আমি nanotechnology অন্তৰ্গত ৰাখো প্ৰথম স্টেটমেন্টটো শুদ্ধ সেকেন্ড quantum size effects in nanomaterials are significant only for mechanical properties and not for electronic or optical applications এনে মনত ৰাখিব quantum size ৰ কথা যে কোৱা হৈছে quantum size মানে একদম সৰু সাইজটো এনে সেমিকন্ডাক্টৰটো যিমানে সৰু হ'ব সিমানে হি ইফেক্টিভ হ'ব হয় এতিয়া quantum size effects in nanomaterials are significant only for mechanical properties বুলি কৈছে নহয় তাৰ যিমানবোৰ properties আছে সকলোবোৰ ওপৰতে ইফেক্ট থাকিব সো স্টেটমেন্ট 2 টো ভুল increased surface area of nanomaterials enhances their catalytic efficiency হয় যেহেতু সৰু হৈ যায় surface area টো বাঢ়ি যায় কেবাটাও ফেজ থাকে নহয় surface area টো বাঢ়ি যায় সো surface area বাঢ়িলে catalytic effect টো বেছি হয় Third statement শুদ্ধ super paramagnetism observed in nanoparticles is useful for magnetic recording and information storage correct এটা super paramagnetism কি বস্তুটো সৰু হৈ যায় হলে তাৰ যেটো ফেৰিক তাত প্ৰপাৰ্টি থাকে প্ৰপাৰ্টিৰ পৰা সেই পাৰ্টিকুলাৰ আইটেমটোৰ এটা ম্যাগনেটিক প্ৰপাৰ্টি হৈ যায় মানে তাত বিভিন্ন আপোনালোকে ফিল্ড দেখা নাপায় এটা হোল ম্যাগনেটিক প্ৰপাৰ্টি হৈ যায় হেতু কোৱা হয় super paramagnetism বুলি কোৱা হয় সো ইয়াত 4 correct answer হৈ যাব 1 3 and 4 option A so এইটো super paramagnetism মানে এটা ফোর্স ফিল্ড বা এটা ম্যাগনেটিক ফিল্ড আপোনালোকে দেখা পাব এটা পাৰ্টিকুলাৰ অবজেক্টত বিশেষভাৱে আপোনালোকে দেখা পায় ন্যানো পাৰ্টিকলছত নেক্সট
With reference to the polar satellite launch vehicle, consider the following statement. PSLV is India's third generation launch vehicle. Correct? Third generation launch vehicle. Operational since mid 1990s. 1992 চনৰ পৰা আৰম্ভ কৰা হৈছিলে। PSLV ক আমি workhorse বুলিও কওঁ। Primarily optimized for launches into low Earth orbit and sun synchronous polar orbit. Sun synchronous বুলি নকলো, polar orbital to PSLV ব্যৱহাৰ কৰা হয় আৰু low Earth orbital PSLV ব্যৱহাৰ কৰা হয়, হেতু মনত ৰাখিব। PSLV was India's first launch vehicle to use cryogenic propulsion. Cryogenic propulsion ব্যৱহাৰ নকৰে কিন্তু দেই PSLV ব্যৱহাৰ কৰে solid আৰু liquid ইন্ধন। Cryogenic ব্যৱহাৰ কৰা প্ৰথমটো launch vehicle ভাৰতত হৈ গৈছিলে GSLV। ঠিক আছে, সো তাত আপোনালোকে তিনটা স্টেজ দেখা পাব। ইয়াত আপোনালোকে দুটা স্টেজ মানে চাৰিটা স্টেজ থাকে PSLVত, সলিড লিকুইড কৰি পেলাই ক্ৰায়োজেনিক স্টেজ কিন্তু ইয়াত নাথাকে। সো ইয়াত সেইকাৰণে কাৰেক্ট আনসাৰ কি হৈ যাব 1 and 2 অনলি, অপশন ই। ঠিক আছে, ঠিক আছে। সো ইয়াত চাব, মই গোটেই লিষ্টখন দি দিছো, এবাৰ আপোনালোকে চাই ল'ব পাৰিব। প্ৰথমটো লঞ্চ ভেহিকেল আছিলে SLV-3, যিটোৰ দ্বাৰা ৰোহিণী স্যাটেলাইট লঞ্চ কৰা হৈছিল 1980 চনত। 1979ত লঞ্চ ভেহিকেলটো ডেভেলপ কৰি উলিওৱা হৈছিলে। ইয়াত চাৰিটা ষ্টেজ আছিলে, গোটেইকেইটা সলিড ষ্টেজ আছিলে। তাৰপিছত আহিছিলে অগমেন্টেড স্যাটেলাইট লঞ্চ ভেহিকেল, ইয়াত পাঁচটা ষ্টেজ আছিলে, গোটেইকেইটা সলিড ষ্টেজ আছিলে কিন্তু দেই। 1987ত এক্সপেৰিমেণ্টেলি আৰম্ভ কৰা হৈছিলে, 92 চনত সাকসেসফুলি ষ্ট্ৰেচড ৰোহিণী স্যাটেলাইটসমূহ লঞ্চ কৰিছিলে অগমেন্টেড স্যাটেলাইট লঞ্চ ভেহিকেল ব্যৱহাৰ কৰি। এতিয়া PSLV আহি গল, তাৰ পিছত PSLV 93 চনত সম্পূৰ্ণৰূপে এক্সপেৰিমেণ্টেলি ডেভেলপ কৰি উলিওৱা হৈছিলে, 92 চনত টেকনলজি ডেভেলপমেন্ট হৈছিলে। চাৰিটা ষ্টেজ আছে, সলিড লিকুইড, ঠিক আছে, ক্ৰায়োজেনিক নাই। সো লিকুইড ষ্টেজ প্ৰথম ব্যৱহাৰ কৰাটো হৈ গৈছে PSLV, হেতু মনত ৰাখিব। এতিয়া ইয়াত চন্দ্ৰয়ান 1, মাৰ্স অৰ্বিটাৰ মিছন 1, মংগলয়ান 1, এষ্ট্ৰোসেট, আদিত্য L1, কাৰ্টোসেট সিৰিজ লঞ্চ কৰা হৈছে PSLV ব্যৱহাৰ কৰি। নেক্সট লঞ্চ ভেহিকেল যিটো ইছৰোয়ে ডেভেলপ কৰি উলিয়ালে হেতু হৈ গৈছে GSLV, জিঅ সিনক্ৰনাছ লঞ্চ ভেহিকেল। ইয়াত তিনটা ষ্টেজ থাকে, সলিড, লিকুইড আৰু ক্ৰায়োজেনিক। সো ক্ৰায়োজেনিক ষ্টেজ ব্যৱহাৰ কৰা প্ৰথমটো হৈ গৈছে GSLV, 2001ত ডেভেলপ কৰি উলিওৱা হৈছে। জিছেট সিৰিজ, ইনছেট সিৰিজ, এডুছেট, নিসাৰ এইবোৰ হৈ গৈছে GSLV ব্যৱহাৰ কৰি লঞ্চ কৰা মিছন। এতিয়া যেটো ভাৰতৰ হাতত আছে LVM-3, আমি বাহুবলী ৰকেটৰ কথা অকমান পঢ়িম। ব্লুবাৰ্ড যেটো স্যাটেলাইট আছিল হেতু যেটো লঞ্চ কৰা হৈছিল। সো লঞ্চ ভেহিকেল মাৰ্ক 3 বা যাক আগতে GSLV মাৰ্ক 3 বুলি কোৱা হৈছিল, ইয়াতো তিনটা ষ্টেজ আছে, সলিড, লিকুইড, ক্ৰায়োজেনিক। 2014 চনত সাব অৰ্বিটাল ইয়াত টেকনলজি ডেভেলপমেন্ট, তাৰপিছত অৰ্বিটাল টেকনলজি ডেভেলপমেন্ট। 2017 চনত চন্দ্ৰয়ান 2, 3, OneWeb ইণ্ডিয়া, কনষ্টেলেশ্যন, গগনয়ান, আপকামিং যিমানবোৰ গগনয়ান আছে, ব্লুবাৰ্ড যেটো ব্লক স্যাটেলাইট লঞ্চ কৰা হৈছে, LVM-3 ব্যৱহাৰ কৰা হৈছে। এতিয়া ইছৰোৰ হাতত আৰু এটা আছে, এইটোটো হৈ গৈছে হেভি লিফটিংৰ কাৰণে, ডাঙৰ স্যাটেলাইট লৈ যাবলৈ LVM-3 ব্যৱহাৰ কৰা হয়। এতিয়া আমাৰ সৰু স্যাটেলাইট কিছুমান আছে, তাৰ বাবেও এটা লঞ্চ ভেহিকেল লাগে, হেতু হৈ গৈছে স্মল স্যাটেলাইট লঞ্চ ভেহিকেল। ইয়াতো আপোনালোকৰ তিনটা ষ্টেজ আছে, সলিড, তাৰপিছত লিকুইড ভেলোচিটি ট্ৰিমিং মডিউল আছে। সো সলিড লিকুইড আছে এইটোত। তাৰপিছত 2022ত এক্সপেৰিমেণ্টেলি ডেভেলপ কৰা হৈছিলে, 2023ত সম্পূৰ্ণৰূপে টেকনলজি ডেভেলপমেন্ট হৈছিলে। আজাদি সেট, EOS 7 আৰু 8 লঞ্চ কৰা হৈছে। নেক্সট প্ৰশ্নটো চাওক, দ্য ডিসকম্ববিউলেটৰ recently seen in the news is related to which of the following? A new AI-based deep-sea exploration vehicle বুলি কোৱা হৈছে, a non-lethal electronic warfare and directed energy weapon system, non-lethal কিন্তু দেই মনত ৰাখিব, lethal নহয়, মানুহ মাৰিব নোৱাৰে, electronic warfare system বুলি কোৱা হৈছে, a high efficiency carbon sequestration technology, a global satellite based emergency communication network. A, B, C নে D কোনটো হ'ব? Okay. So January মাহত আপোনালোকে এটা অপাৰেশনৰ নাম শুনিছিলে, অপাৰেশন অ্যাবসলিউট ৰিজলভ। ভেনিজুৱেলাৰ প্ৰেসিডেন্ট নিকোলাস মাদুৰোক যে ক্যাপচাৰ কৰিবলৈ USA গৈছিলে। সো USA এই পাৰ্টিকুলাৰ তেওঁলোকৰ এটা সিক্ৰেট ওয়েপন ব্যৱহাৰ কৰিছিলে, যাক USA প্ৰেসিডেন্ট ডনাল্ড ট্ৰাম্পে পাছত যেতিয়া তেওঁ প্ৰেছ বিজ্ঞপ্তি দিছিলে, তেতিয়া তেওঁ কৈছিলে যে আমি ডিসকম্ববিউলেটৰ ব্যৱহাৰ কৰিছিলো। সো ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপশন বি, হেতু নন লিথেল
এই যেটো তেওঁলোকে ওয়েপন ব্যৱহাৰ কৰিছে সিক্ৰেট ওয়েপন বুলি কৈছে তেওঁলোকে ইলেক্ট্ৰনিক ওয়াৰফেয়াৰ এণ্ড ডাইৰেক্টেড এনাৰ্জি ওয়েপন সিস্টেম যেতিয়া নিকোলাস মাদুৰক তেওঁলোকে অপাৰেশন এবছলিউট ৰিজলভৰ অন্তৰ্গত ক্যাপচাৰ কৰিবলৈ গৈছিলে তেতিয়া তাত তেওঁলোকৰ যেটো স্পেশাল ইউনিট গৈছিলে তেওঁলোকে এই পাৰ্টিকুলাৰ ওয়েপনটো ব্যৱহাৰ কৰি ভেনিজুৱেলাৰ যিমানবোৰ ৰেডাৰ আছিল তেওঁলোকৰ ৰেডাৰবোৰ চাইনা আৰু ৰাছিয়া মেড আছিল সেই ৰেডাৰবোৰ ডিসএংগেজ কৰি দিছিলে নিজে নিজে কৰিব পাৰিছিল এই পাৰ্টিকুলাৰ ওয়েপনটো ব্যৱহাৰ কৰি আৰু তেওঁলোকৰ যিমানবোৰ ইলেক্ট্ৰনিক সাৰ্ভেইলেন্স সিস্টেম আছিল সমগ্ৰবোৰ তেওঁলোকে বিকল কৰি দিব পাৰিছিল এই ডিসকম্বিউলেটৰ ব্যৱহাৰ কৰি সো কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন বি So Trump says US used discombobulator secret weapon during Maduro capture. So Operation to namu monot rakhibo Operation Absolute Resolve. Next question to sok. With reference to the Outer Space Treaty 1967, which one of the following statement is correct? Kuntu statement শুদ্ধ হেতু আপোনালোকক বিচাৰি লব কৈছে প্ৰথম statement, a state may claim sovereignty over a celestial body by establishing a permanent station on it. মানে কোনোবা এখন দেশে যদি চন্দ্ৰৰ ওপৰত পাৰ্মানেন্ট ষ্টেচন বনাইছে লগালগ চন্দ্ৰটো তেওঁলোকৰ হৈ যাব হ'ব পাৰিব জানো নোৱাৰে সো স্টেটমেন্ট এই ভুল enforces peaceful use of outer space, banning weapons of mass destruction and military bases on celestial bodies. Outer space treaty korai hoisile etu karne jetu monot rakhiba outer space treaty ketia kora hoisile 1967 ot tetia ki choli ase hitol juddho choli ase cold war choli ase Russia aru USA tetia arms race ot asile So Russia আৰু USA আর্মস ৰেচটো আছে লগালগ তেওঁলোকে স্পেস ৰেচটো আছিল যে কোনে আগতে যাব ৰাছিয়া স্পুটনিক লঞ্চ কৰি দিলে লঞ্চ কৰাৰ পিছত USA ও লাগি গল যে আমিও যাম স্পেসলে সো এতিয়া এটা অৱস্থাত এনেকুৱা আহি গৈছিল যে তেওঁলোকে বাহিৰৰ মানে মহাকাশটো তেওঁলোকে যুদ্ধ কৰিব নেকি সো তাৰ লগালগ গুটেই ইন্টাৰনেশ্যনেল যেটো সংগঠন আছিল গুটেইবোৰ এক্টিভ হৈ গল তেওঁলোকে কলে যে নহয় এটো আৰম্ভণিতে আমি এখন ট্ৰিটি কৰিব লাগিব সো আউটাৰ স্পেস ট্ৰিটি কৰিছিল পিসফুল ইউজ অফ আউটাৰ স্পেসৰ বাবে কৰা হৈছিল কাৰেক্ট ব্যানিং ওয়েপনস অফ মাস and military bases on celestial body correct so option b শুদ্ধ মানে এইটো স্টেটমেন্ট এ শুদ্ধ বাকি কিটা স্টেটমেন্ট স্টাইল states are not responsible for the space activity of private companies registered within their jurisdiction wrong এটা জেনেকে আপোনালোকৰ ব্লু অৰিজিন আছে SpaceX আছে USA কোম্পানী এতিয়া যদিও তেওঁলোকে প্ৰাইভেট কোম্পানী তেওঁলোকে স্পেস এক্সপ্লোৰেশন কৰিব পাৰিব কিন্তু তেওঁলোকক USA কন্ট্ৰোল কৰিব পাৰিব আৰু USA কন্ট্ৰোল কৰিব লাগিব এটো আউটাৰ স্পেস ট্ৰিটিত লিখা আছে DA কৈছে India has signed the treaty but has not ratified it নহয় ভাৰতে সাইনও কৰিছে ভাৰতে ৰেটিফাইও কৰিছে ঠিক আছে এইটো ভুল So correct answer option B. Next question. Acha. Edia, a particular G to Outer Space Treaty 1967, it took treaty on principles governing the activities of states in the exploration and use of outer space. Believe kwa hoy. Yet a kita article ase important article kete man ase mon loi hiso apnalok babe. Article 1 e koise je space exploration benefit of all mankind karone hobo lagibo. Aru jiman bu dekh ase hokolo bu dekhe hetu koribo paribo. Teolokor nijor space exploration teoloke koribo paribo. Article 2 e koise non-appropriation principle মানে এতিয়া চাইনাই গৈ পেলাই চন্দ্ৰটো মোৰ নিজৰ বুলি কব নোৱাৰে সো non-appropriation principle এটা ফলো কৰা হৈছে Article 4 e কৈছে peaceful use হ'ব লাগিব banning weapons of mass destruction and military bases on celestial body তাত কোনো ধৰণৰ military base আপোন কোনো পাতিব নোৱাৰিব যে চাইনাই বলে কাইলে বলে তাত বলে military base এটা পাতি পেলাই বলে বাকিবোৰ আহিলে বলে গুলি কৰিছে হেবু কৰিব নোৱাৰিব তাত Article 7 e কৈছে state liability for damage caused by its space object আৰু এটা কথা যদি ভাৰতৰ স্পেস স্যাটেলাইট এটা গৈ পেলাই বেলেগৰ স্পেস স্যাটেলাইট এটা খুনা মাৰি হেতু বলে ধ্বংস কৰে তেতিয়ালে লাইবিলিটি কাৰ ওপৰত পৰিব সেই দেশখনৰ ওপৰত পৰিব যাৰ স্যাটেলাইটে অন্যৰ স্যাটেলাইটটো ধ্বংস কৰিছে Article 7 e koise Article 6 e koise state responsibility for all national space activities including the private one so private company e korilo সেই দেশখনে তাৰ বাবে ৰেসপন্সিবল হ'ব so এইটো treated এখিনি কোৱা হৈছে যিখিনি আপোনালোকৰ বাবে ইম্পৰ্টেন্ট আৰু এটা সংগঠনৰ কথা কও ইউনাইটেড নেশনস অফিস ফৰ আউটাৰ স্পেস এফেয়াৰ্স নামৰ এটা অফিস আছে এটো ইউনাইটেড নেশনসৰ অন্তৰ্গত 1993 চনত প্ৰেজেন্ট ফৰ্মত স্থাপন কৰা হৈছিল ভাৰত ইয়াৰ মেম্বাৰ হেতু আপোনালোকে মনত ৰাখিব বাকিখিনি ইমানটা ইম্পৰ্টেন্ট নহয় বাকিখিনি আপোনালোকে জানে যে কিয় স্থাপন কৰা হৈছে সো এই দুটা কথা আপোনালোকে মনত ৰাখিব আচ্ছা আৰম্ভণি কিন্তু কৰা হৈছিল 1958 তে এটা সৰু ইউনিট হিচাপে কৰা হৈছিল কিন্তু ফুল ফ্লেজড বডি হিচাপে 93 চনত গঠন কৰা হৈছিল হেডকোৱাৰ্টাৰ আছে অষ্ট্ৰিয়াৰ ভিয়েনাত আৰু এটা কথা মনত পেলাই দিও আপোনালোকক ইয়াতে কাৰ্মান লাইনৰ কথাটো অকনমান কৈ দিও আপোনালোকক যে আপোনালোকে তো জানেই যে পৃথিৱীৰ যেটো আপোনালোকৰ কি কয় এটো গুটেই এৰিয়াটো আছে হেতু ট্ৰোপোস্ফিয়াৰ স্ট্ৰাটোস্ফিয়াৰ মেজোস্ফিয়াৰ থাৰ্মোস্ফিয়াৰ আমি ভাগ কৰিব পাৰো
এতিয়া কাৰ্মান লাইন হৈ গৈছে পৃথিৱীৰ পৃষ্ঠৰ পৰা 100 কিলোমিটাৰ দূৰত্বত আছে আৰু এইটোকে কোৱা হয় যে এই কাৰ্মান লাইনৰ পিছৰ পৰা স্পেচ আৰম্ভ হৈ যায় where does the space begin বুলি ক'লে কাৰ্মান লাইনৰ ওপৰৰ পৰা মানে 100 কিলোমিটাৰ ওপৰৰ পৰা আমি কি বুলি কম মহাকাশ বুলি কম তাৰ তললৈকে আমি কি বুলি কম পৃথিৱীৰ আমি অঞ্চল বুলি কম বুজি পাইছে ঠিকে আছে ওকে Text process. So consider the following pairs. Research station দিয়া হৈছে মেত্ৰী আছে এণ্টাৰ্কটিকা হিমাদ্ৰী আছে নৰৱেত হিমাংশ আছে আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডত মেত্ৰী ভাৰতৰ দ্বিতীয়টো ৰিচাৰ্চ ষ্টেচন এণ্টাৰ্কটিকাত স্থাপন কৰা তাৰ আগতে আছিলে দক্ষিণ গংগোত্ৰী এতিয়া মেত্ৰী এণ্টাৰ্কটিকাত আছে কাৰেক্ট হিমাদ্ৰী ভাৰতৰ সেইটো ৰিচাৰ্চ ষ্টেচন এণ্টাৰ্কটিকাত নাই এণ্টাৰ্কটিক ৰিচাৰ্চ ষ্টেচনে কিন্তু এণ্টাৰ্কটিকাত নাই ক'ত আছে সৱালবাৰ্ড বুলি জেগাডোখৰ আছে নৰৱে তাত আছে হিমাংশ আন্দামান এণ্ড নিকোবাৰত নাই ক'ত আছে আপোনালোকৰ হিমাচল প্ৰদেশত আছে সো ইয়াত ষ্টেটমেণ্ট থাৰ্ডটো ভুল হৈ যাব অকল দুটা শুদ্ধ অপশ্যন বি ঠিকে আছে সো এইটা লিষ্ট হৈ গৈছে দক্ষিণ গংগোত্ৰী 1983 চনত স্থাপন কৰা হৈছিল ভাৰতৰ প্ৰথমটো এণ্টাৰ্কটিকাত থকা এণ্টাৰ্কটিক ৰিচাৰ্চ ষ্টেচন তাৰপিছত মেত্ৰী 1989ত এতিয়া অপাৰেশ্যন হৈ আছে দক্ষিণ গংগোত্ৰী এতিয়া অপাৰেশ্যন নহয় হেতুকে ষ্ট'ৰেজ ফেচিলিটি হিচাপে ব্যৱহাৰ কৰা হয় ভাৰতী 2012 চনত লঞ্চ কৰা হৈছিল এতিয়া অপাৰেশ্যন হৈ আছে আগন্তুক সময়ত মেত্ৰী 2 ৰ কথা কোৱা হৈছে সেই মেত্ৰী 2 এ এতিয়া লাহে লাহে মেত্ৰী ষ্টেচনটোক ৰিপ্লেচ কৰিব ঠিক আছে So এতিয়া এই যিমানবোৰ এণ্টাৰ্কটিক ৰিচাৰ্চ ষ্টেচন আছে দক্ষিণ গংগোত্ৰী হৈ গ'ল মেত্ৰী হৈ গ'ল ভাৰতী আগন্তুক মেত্ৰী 2 আৰু লগতে হিমাদ্ৰী এই গোটেইবোৰ হৈ গৈছে কোনে কণ্ট্ৰোল কৰিব নেশ্যনেল চেণ্টাৰ ফৰ পলাৰ এণ্ড অ'চেন ৰিচাৰ্চে কণ্ট্ৰোল কৰিব গঠন কৰা হৈছিলে 1998ত হেডকোৱাৰ্টাৰ্ছ আছে গোৱাৰ ভাস্কো ডি গামা নামৰ জেগাডোখৰত NCPOR নেক্সট কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং হিউমেন ইমিউনোডেফিচিয়েঞ্চি ভাইৰাছ HIV can be transmitted through direct contact with infected blood semen or breast milk but not through casual contact like shaking hands or sharing of food শুদ্ধ ঠিকে আপোনালোকে তো জানে যে বডিলি ফ্লুইড হ'ব লাগিব মানে ইনফেক্টেড ভাইৰাছটো থকা কিবা এটা ফ্লুইড হ'ব লাগিব আৰু সেই ফ্লুইডটো আপোনাৰ গাৰ ভিতৰলৈ গ'লেহে আপোনাৰ ভাইৰাছটোৱে যেতিয়া আপোনাৰ গাৰ ভিতৰলৈ যাব তেতিয়াহে আপোনাৰ HIV হোৱাৰ সম্ভাৱনা থাকে নহলে আপুনি যদি কোনোবা এজন ব্যক্তি যাৰ গাত HIV তেওঁৰ গাত সেই ভাইৰাছটো আছে আপুনি সেই মানুহজনৰ গাত হাত মিলালে তেওঁৰ লগত খোৱা বোৱা শেয়াৰ কৰিলে তেওঁক বোলে হাবতি ধৰিছে সেইবোৰে আপোনালোকৰ কোনো ভাইৰাছটো ট্ৰান্সমিট নকৰে কিন্তু দেই ক্যাজুয়াল কন্টাক্টত নকৰে কিন্তু বডিলি ফ্লুইড যদি এক্সচেঞ্জ হয় তেতিয়া কিন্তু কৰিব ঠিক আছে সো প্ৰথম ষ্টেটমেন্ট শুদ্ধ এন্টি ৰেট্ৰোভাইৰাল থেৰাপি ক্যান কিউৰ HIV by completely eliminating the virus from the body helping achieve the global target to end the epidemic by 2030 হয় জানো নহয় কোনো এটা এতিয়ালৈকে থেৰাপি এনেকুৱা ডেভেলপ কৰিব পৰা নাই যিটোৱে ভাইৰাছটো সম্পূৰ্ণ এলিমিনেট কৰি দিব পাৰে ভাইৰাছটো এবাৰ যেতিয়া গালে সোমাই যায় আৰু সেই ভাইৰাছটোৱে যেতিয়া আপোনাৰ ইমিউন সিস্টেমটো চলাবলৈ আৰম্ভ কৰে যেতিয়া ভাইৰাছ ওভাৰলোড হৈ যায় মানে ইমানেই বেছি ভাইৰাল পাৰ্টিকল প্ৰডাকশন হৈছে যে আপোনাৰ গাত ঢেৰ ভাইৰাল পাৰ্টিকল হৈ যায় তেতিয়া মানুহজনৰ কি হয় এইডছ হয় এইডছ সিম্পটমটো ভাইৰাল লোড বহুত বেছি হলেহে হয় কিন্তু দেই লাষ্ট ষ্টেজটোকে কোৱা হয় এতিয়া এন্টি ৰেট্ৰোভাইৰাল থেৰাপিটোৱে কি কৰে জানেনে সেই ভাইৰাছটোক নাইকিয়া কৰি নিদিয়ে ভাইৰাছটোক কণ্ট্ৰোল কৰি ৰাখে মানে এন্টি ৰেট্ৰোভাইৰাল থেৰাপিৰ আগত যদি মানুহজনৰ গাত এটা ভাইৰাছে 1000টা ভাইৰাছ উৎপাদন কৰিব পাৰিছিলে এন্টি ৰেট্ৰোভাইৰাল থেৰাপি লোৱাৰ পিছত মানুহজনৰ সেই গাত থকা এটা ভাইৰাছে সাপোজ ধৰক 10টা মান উলিয়াব পাৰে কিন্তু মানুহজন এতিয়াও ইনফেক্টেড হৈ আছে তেওঁ ইনফেক্টেড হৈ থাকিব কিন্তু তেওঁৰ বেমাৰটো মেনেজ কৰি ৰাখিব কাৰণ কিয় ভাইৰাল লোডটো কমাই দিব সো এন্টি ৰেট্ৰোভাইৰাল থেৰাপিয়ে সম্পূৰ্ণৰূপে কিউৰ কৰিব নোৱাৰে ইট ইজ নট এ কিউৰ বুজি পাইছে না কিউৰ নহয় মানুহজনক মেনেজ কৰি ৰাখিব সো ষ্টেটমেন্টটো ভুল আমাৰ কাৰেক্ট আনসাৰ হৈ যাব অনলি অপশন 1 অনলি অপশন এ হৈ যাব আমাৰ কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন টু সক উইথ ৰেফাৰেন্স টু ডিজিপিন কনসিডাৰ দ্য ফলোইং ষ্টেটমেন্ট ঠিক আছে আপোনালোকক তিনটা ষ্টেটমেন্ট দিয়া হৈছে ডিজিপিন লঞ্চ কৰিছিলে ইণ্ডিয়া পোষ্টে IIT হায়দৰাবাদৰ লগত মিলি পেলাই লঞ্চ কৰিছিলে হেতু আপোনালোকে মনত ৰাখিব এটা প্ৰথমটো ষ্টেটমেন্টে কৈছে 10 ক্যাৰেক্টাৰ আলফা নিউমেৰিক কোড আলফা নিউমেৰিকত বহুতে কনফিউজ কৰে আলফা নিউমেৰিক মানে অ্যালফাবেট প্লাস নাম্বার যদি আপোনালোকৰ নম্বৰটো সাপোজ ধৰক A B C 9 X এনেকে আছে হেতু হৈ গৈছে আলফা নিউমেৰিক অ্যালফাবেটো আছে নাম্বাৰো আছে that can be generated for properties of approximately 4 by 4 square meters on Indian land correct এটো শুদ্ধ
DigiPin will replace the existing six-digit pin system used by India Post. আমাৰ যে এতিয়া যেটো 6টা ডিজিটৰ আমি পোস্টাল কোড ব্যৱহাৰ কৰো হেতু বলে ৰিপ্লেস কৰি দিব নকৰে হেতু ৰিপ্লেস সেকেন্ড স্টেটমেন্ট ভুল DigiPin encodes the geographic coordinate of the property but does not store personal information correct জেনারেট করা হবো সেই জিওগ্রাফিক কোঅর্ডিনেট ব্যবহার করিয়ে গুটেই ভাৰতক এনেকে 16টা গ্ৰিডত ভাগ কৰি দিয়া হৈছে মই আপোনালোকক দেখুৱাম ইমেজটো আছে 16টা গ্ৰিডত ভাগ কৰি দিছে আৰু গ্ৰিডত এটা এটা নম্বৰ বা এলফাবেট দি দিছে সো সেই মতে তেওঁলোকে হেতু ভাগ কৰিছে সো ইয়াত কারেক্ট আনসার কেটা আমাৰ কি হৈ যাব অনলি 2 হৈ যাব অপশন বি So A to sock এনেকুৱা হৈ যাব so F C F G J K L M P T alphabet আৰু তাৰ পিছত 2 ৰ পৰা 9 লৈকে তেওঁলোকে নম্বৰ ব্যৱহাৰ কৰি 16টা গ্ৰিডত ভাৰতক ভাগ কৰি পেলাই তেওঁলোকে হেতু এটা নম্বৰ তেওঁলোকে উলিয়াব এটো জেনাৰেট কৰাৰ এটা তেওঁলোকৰ প্ৰক্ৰিয়া ঠিক আছে to DigiPin next with reference to India's first indigenous hydrogen fuel cell vessel consider the following statement jointly etu hoy goise hydrogen fuel cell vessel mane enekwa এখন জাহাজ ji hydrogen fuel cell or port solibo mane hydrogen salito hobo prothom statement developed jointly by Cochin Shipyard Limited and the Inland Waterways Authority of India statement শুদ্ধ operates using a low temperature proton exchange membrane LTPEM fuel cell system that emits only water vapor correct সম্পূর্ণ রূপে আমার environmental friendly অকল কি উলাই বাষ্পহে উলাই The vessel is part of initiative under the Maritime India Vision 2030 and Maritime Amrit Kal Vision 2047 generalized statement to শুদ্ধ so গুটে কিটা শুদ্ধ correct answer হৈ যাব option C So yeah দেখা পাইছে হাইড্ৰোজেন ফুয়েল সেল ভেসেল ইয়াত আপোনালোকে ফুলি ইন্ডিজিনিয়াস সম্পূৰ্ণ ৰূপে থলুৱা ভাৱে নিৰ্মাণ কৰি উলিওৱা হৈছে 50 টা জন প্যাসেঞ্জাৰ ক্যাপাসিটি আছে আচ্ছা এটো কোড চলাব এই পাৰ্টিকুলাৰ ভেসেলখন বা জাহাজখন কোড চলাব ন্যাশনাল ওয়াটাৰৱে 1ত চলাব বাৰাণসীৰ ওচৰত যেটো গংগা ওয়াটাৰৱে তাত চলাব দেই বাৰাণসীত তাৰপিছত ক্যাপাসিটি হৈ গৈছে 50 জন লোকৰ সাৰ্ভিস স্পিড হৈ গৈছে 6.5 নট LTPEM টেকনলজি ব্যৱহাৰ কৰিব যেটো মই অলৰেডি আপোনালোকক কলোৱে 48 কিলোৱাটৰ সোলাৰ প্যানেল আছে 3 কিলোৱাটৰ হাইড্ৰোজেন সিলিন্ডাৰ লগোৱা হৈছে 5টা ইয়াত ঠিক আছে ওকে সো হিমানখিনি জানিলে হ'ব তাতকে বেছি একো নাই আৰু মিনিষ্ট্ৰিটো হৈ গৈছে obviously Ministry of Ports Shipping and Waterways Inland Waterways Government of India next Q day a concept recently in news refers to what Q day বুলি কলে কি বুজি পায় আপোনালোকে The day quantum computers surpass human intelligence in decision making quantum computing কৰা কম্পিউটাৰ বুৰে মানুহৰ যিমান ইন্টেলিজেন্স তাক বলে পাৰ কৰি গল The point at which quantum computing becomes commercially available worldwide আমি তো এটা quantum computing কৰিব পৰা নাই হেতু কথা কোৱা হৈছে নেকি The moment quantum computers become powerful enough to break existing public key encryption ne global initiative to regulate quantum technologies through the UN yet correct answer to হৈ যাব option C আমাৰ এতিয়া যিমানবোৰ encryption আছে সেই encryption বোৰক যিটো দিনত quantum computer bypass কৰিব পাৰিব হেতুৱে হৈ গৈছে Q day as simple as that তাতকে বেছি ইমানটা yet জটিলতা নাই so quantum computing of progress চলি আছে এতিয়া 100 plus qubits 1000 plus qubits 1000 qubits মানে চলি আছে 2030 ৰ ভিতৰত 1000 qubits লৈ যাব বুলি কৈছে যে কম্পিউটিং স্পিডৰ কথা কোৱা হৈছে 1 million plus qubit আৰু তাতকে বেছি হৈ গলে কিন্তু আমাৰ যিমানবোৰ এনক্ৰিপচন সিস্টেম আছে হেবোৰ এই কম্পিউটাৰ গিটাই নিজে নিজে ভাঙিব পাৰিব আচ্ছা এক মিনিট এটা এটা ইম্পৰ্টেন্ট পইণ্ট এক মিনিট With reference to India's 3-stage nuclear program, consider the following statement. Etia, Bharator jitu Kalpakamot nuclear facility ase, hetu criticality achieve korise. Criticality mene hoi gese, jiman খুনা খাইছে হিমানে বেছি উৎপাদন হৈছে প্রোটন নিউট্রন হেতুৱে হৈ গৈছে আপোনালোকৰ ক্ৰিটিক্যালিটি এতে ক্ৰিটিক্যালিটিৰ পিছত ভাৰতে স্টেজ 2 নিজৰ নিউক্লিয়াৰ প্ৰগ্ৰামৰ স্টেজ 2 উপনীত হৈছে গুটি কিটা স্টেজ কি হেতু জানিব লাগিব চাব ইন দ্য ফাৰ্স্ট স্টেজ ন্যাচাৰাল ইউৰেনিয়াম ফুয়েলড প্ৰেছাৰাইজড হেভি ৰিয়েক্টৰ্স প্ৰডিউস প্লুটোনিয়াম এজ আ বাই প্ৰডাক্ট মানে প্ৰথম টু স্টেজ 1 বুলি কৈছো তাত মই ৰিয়েক্টৰটো কেনেকৈ ব্যৱহাৰ কৰিম প্ৰেছাৰাইজড হেভি ওয়াটাৰ ৰিয়েক্টৰ তাত মই ন্যাচাৰাল ইউৰেনিয়াম দিম ইউৰেনিয়াম 235 আৰু তাৰ পৰা প্লুটোনিয়াম উলাব আৰু প্লুটোনিয়ামটো মই নেক্সট স্টেজত ব্যৱহাৰ কৰিম শুদ্ধ ফাৰ্স্ট স্টেটমেন্টটো ঠিক আছে second statement to so the second stage involves fast breeder reactors that utilizes plutonium from stage 1 to breed uranium 233 from thorium
কারেক্ট সেকেন্ড স্টেজত এতিয়া যেটো স্টেজলে আমি আহিছো এতিয়া মই কি কৰিম থোৰিয়াম দিম যেটো আমাৰ ভাৰতত থোৰিয়াম ৰিজাৰ্ভ বহুত বেছি থোৰিয়াম দিম আৰু মই কেনেকুৱা ৰিয়েক্টৰ ব্যৱহাৰ কৰিম ফাষ্ট ব্ৰিডাৰ ৰিয়েক্টৰ ব্যৱহাৰ কৰিম আৰু তাত প্লুটোনিয়ামো দি দিম থোৰিয়ামো দিম আৰু প্লুটোনিয়াম দিম প্লুটোনিয়াম কিটা কৰ পৰা পাইছো ফাৰ্ষ্ট ষ্টেজৰ পৰা পাইছো হয়নে প্লুটোনিয়াম দিম থোৰিয়াম দিম এতিয়া ইহঁতি মিলি পেলাই ইউৰেনিয়াম 233 উলিয়াব মই ইউৰেনিয়াম বেলেগকে দিয়া নাই ইউৰেনিয়াম 233 হে কিন্তু নিউক্লিয়াৰ ৰিয়েকচনটো আগবঢ়াব পাৰিব বা ইউৰেনিয়াম 235 বা ইউৰেনিয়াম 233 সো এতিয়া যেতিয়া ইউৰেনিয়াম 233 কৰ পৰা ওলাব প্লুটোনিয়াম আৰু থোৰিয়ামৰ পৰা ওলাব সো ব্ৰিডিং কৰা হৈছে নে আৰু মনত ৰাখিব যে যিমান প্লুটোনিয়াম মই তাক দিম সিমান বেছি প্লুটোনিয়াম সি বনাবও পাৰিব ইয়াকটো প্লুটোনিয়াম মই প্ৰথম ষ্টেজৰ পৰাহে দিছিলো এই ব্ৰিডাৰ ৰিয়েক্টৰবোৰৰ নামটোৱে ব্ৰিডাৰ ৰিয়েক্টৰ কাৰণ কিয় যিমান প্লুটোনিয়াম দিয়া হয় সেই ৰিয়েকচনটো যেতিয়া হৈ যায় তেতিয়া সিমানে বেছি প্লুটোনিয়াম আৰু উৎপাদন কৰিব পাৰিব সো প্লুটোনিয়ামৰ বাবে মই আকৌ বেলেগকে আকৌ এই পাৰ্টিকুলাৰ heavy water pressurized reactor kita নচলালো হ'ব ফাস্ট ব্রিডার রিয়েক্টর কিটা প্লুটোনিয়ামটো উলিয়াই তাকে আকৌ মই ব্যৱহাৰ কৰিব পাৰিম থোৰিয়ামটো মোৰ হাতত আছে সো আমি এটা কি হ'ব পাৰিম সেলফ ৰিলায়েন্ট হ'ব পাৰিম কথাটো বুজি পাইছেনে ঠিক আছে তাৰ পিছত থাৰ্ড ষ্টেজটো কি কৰিম যে এই যে ইউৰেনিয়াম 233 টো উলিয়ালো থোৰিয়ামটো আমাৰ হাতত আছে সো ইউৰেনিয়াম 233 আৰু থোৰিয়াম ব্যৱহাৰ কৰি আমি তাৰ পিছত এই পাৰ্টিকুলাৰ থাৰ্ড ষ্টেজত আমাৰ নিউক্লিয়াৰ ৰিয়েক্টৰবোৰ চলাব পাৰিম সো এইটো correct তিনিটা statement শুদ্ধ 3 statements are শুদ্ধ so correct answer হৈ যাব option D 1 2 and 3 I hope আপোনালোকে বুজি পালে stage 1 ত আপোনালোকে দেখা পাইছে establishment of domestic nuclear power industry uranium ব্যৱহাৰ কৰিছো pressurized heavy water reactor ইয়াত কি ওলাইছে plutonium ওলাইছে ঠিক আছে এই প্লুটোনিয়ামটো আনি পেলে মই কত হুমাম এই ফাস্ট ব্রিডার ৰিয়েক্টৰত হুমাম ইয়াত মই থোৰিয়ামো দিম সো থোৰিয়ামো হুমাব ইহঁতি কি উৎপাদন কৰিব ইউৰেনিয়াম 233 প্ৰডাকশন কৰিব ইউৰেনিয়াম 233 টো মই আকৌ এডভান্সড হেভি ওয়াটাৰ ৰিয়েক্টৰত থম আৰু ইয়াত মই থোৰিয়ামো দিম থোৰিয়াম দি পেলাই ইহঁতক মই চলাই থাকিম সো আমাৰ কমপ্লিট ইন্ডিপেন্ডেন্স হ'ব তেতিয়া সো এইকিটাই হৈ গৈছে ভাৰতৰ 3 স্টেজ নিউক্লিয়াৰ প্ৰগ্ৰাম আই হোপ আপোনালোকে এই তিনিটা স্টেজ বুজি পাইছে সো কল্পকম ইণ্ডিয়াজ ইন্ডিজিনিয়াছলি ডেভেলপড এটমিক ৰিয়েক্টৰ এটেইনছ ক্ৰিটিকেলিটি মানে এতিয়া স্টেজ 2 লে আহি গৈছে প্লুটোনিয়াম এতিয়া প্ৰডাকশন হৈ থাকিব পাৰিব আর সেই পার্টিকুলার ইয়াত ইউরেনিয়াম 233 প্রোডাকশন হৈ থাকিব পাৰিব প্লুটোনিয়ামো প্রোডাকশন হ'ব সেই প্লুটোনিয়াম ব্যৱহাৰ কৰি মই আকৌ আৰু ইউৰেনিয়াম 233 উলিয়াই থাকিব পাৰিম আৰু সেই ইউৰেনিয়াম 233 তাৰপিছত মই এডভান্সড হেভি ওয়াটাৰ ৰিয়েক্টৰ সমূহত থোৰিয়ামৰ সৈতে মিলাই পেলাই মই নেক্সট ষ্টেজলে আগবাঢ়িব পাৰিম ঠিক আছে ওকে next talk consider the following statement on the national supercomputing mission param shivai was india's first exascale supercomputer developed under the national supercomputing mission exascale hoy jano exascale develop কৰিবই পৰা নাই ভাৰতে exascale হৈ গৈছে হাইয়েষ্ট আপোনালোকৰ কম্পিউটিং স্পিড আমাৰ এটো হৈ গৈছে পেটাস্কেল ঠিক আছে পেটাফ্লপৰ কথা শুনিছে সকে পেটাফ্লপ সো পেটাস্কেল exascale নহয় so statement 1 ভুল ADRE developed under NSM is designed primarily for AI workloads rather than traditional numerical simulations correct AI workload handle কৰে ADRE National Supercomputing Mission অন্তৰ্গতে ডেভেলপ কৰি লিয়া হৈছিল National Supercomputing Mission 2015 চনত লঞ্চ কৰা হৈছিল Exascale computing increases demand for energy efficient and advanced semiconductor nodes correct Exascale মানে হৈ গৈছে আপোনালোকৰ quintillion I think 10 to the power 18 times ot আপোনালোকৰ ক্যালকুলেশন কৰিব পাৰিব মানে এটা সময়ত 10 to the power 18 বিভিন্ন কাম কৰি থাকিব পাৰিব সো কুইন্টিলিয়ন টাইমছ যেতিয়া কাম কৰি থাকিব তেতিয়া হলে তাৰ কিমান প্ৰসেসৰ স্পিড লাগিব আপোনালোকে নিজে ভাবকচোন কেনেকুৱা ধৰণৰ প্ৰসেসৰ স্পিড লাগিব এটা প্ৰসেসৰ স্পিড কিহৰ ওপৰত ডিপেন্ড কৰিব সেমিকন্ডাক্টৰৰ ওপৰত ডিপেন্ড কৰিব সো যিমানে আপোনালোকৰ এডভান্স সেমিকন্ডাক্টৰ এনাৰ্জি এফিশিয়েন্ট সেমিকন্ডাক্টৰ হ'ব সিমানে আপোনাৰ কম্পিউটিং স্পিডটো বাঢ়ি যাব সো থাৰ্ড স্টেটমেন্টটো শুদ্ধ কাৰেক্ট আনসাৰ 2 and 3 অপশন বি ঠিক আছে সো এই গুটেই লিষ্টখন দি দিয়া হৈছে ন্যাশনাল সুপাৰ কম্পিউটিং মিশন অন্তৰ্গত কিমান কেটা সুপাৰ কম্পিউটাৰ ডেভেলপ কৰি লিয়া হৈছে যেনেকা পৰম সিদ্ধি এআই আছে এটো সিডেক পুনেত ডেভেলপ কৰা হৈছে ন্যাশনাল এআই ফেসিলিটি হৈ গৈছে সিডেক পুনে আচ্ছা ন্যাশনাল সুপাৰ কম্পিউটিং মিশনৰ বিষয়ে মই এটা কথা কৈ দিও ইয়াৰ লগত জড়িত হৈ আছে ডিপাৰ্টমেন্ট অফ সায়েন্স এণ্ড টেকনলজি আৰু মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশন টেকনলজি এই দুইটা মিনিষ্ট্ৰি হৈ গৈছে নোডেল মিনিষ্ট্ৰি আৰু নোডেল ডিপাৰ্টমেন্ট এতিয়া স্কিমটো বনালেইটো নহব কোনোবাই বস্তুটো কামখিনি কৰিব লাগিব কামখিনি কৰি পেলাই সেইখিনি প্ৰৱৰ্তন কৰিব লাগিব হেতুৰ বাবে ইমপ্লিমেন্টেশন কৰিব সিডেক পুনে আৰু আইআইএসসি বেংগালোৰ ঠিক আছে হেতু আপোনালোকে মনত ৰাখিব সো এই দুইটা হৈ গৈছে ইমপ্লিমেন্টেশন বা ইমপ্লিমেন্টৰ বুলি ক'ব পাৰে আপোনালোকে
Okay, fine. So list kon di dia hoise ebar sai lobo apnaloke yare obviously highest speed or peak computer capacity hoye goise 6.5 petaflopper 2020 sonot develop kora Param Siddhi AI baki eta according to speed yat di dia hoise ebar ba sai lobo paribo latest kita sai lobo 2025 ot develop kori lesile Param Rudra IIT Bombay aru Madras ot 3 petaflop speed তাৰপিছত অসমত যেটো আছে আইআইটি গুৱাহাটী যেটো ডেভেলপ কৰি লৈছিল পৰম কামৰূপা 2022 ত ডেভেলপ কৰি লৈছিল 838 টেৰাফ্লপৰ স্পীড হাই এন্ড নহয় এই পাৰ্টিকুলাৰ সুপাৰ কম্পিউটাৰটো এটো মিড ৰেঞ্জ সুপাৰ কম্পিউটাৰ বাকিখিনিও দি দিয়া হৈছে এবাৰ চাই ল'ব পাৰিব তাৰপিছত এইখিনি হৈ গৈছে আপোনালোকৰ লেছ দেন 500 টেৰাফ্লপ বহুত বেছি ফাষ্ট নহয় সুপাৰ কম্পিউটাৰৰ ভিতৰত স্লোৱেষ্ট সুপাৰ কম্পিউটাৰছ কোড কোড আছে হেতু এবাৰ চাই ল'ব পাৰিব আপোনালোকে List kon gutekhon di dia hobo. Next, with reference to the Outer Space Treaty 1967, consider the following statement. Ekata jitu mo apnalok bulesilo hetue okonman sai lok. Outer space is not subject to national appropriation by any state. Kuno ekhon dekhe mohakashok nijor bili kobo nore. Correct. Commercial use of outer space by private entities is prohibited. Prohibited to nohoy. Statement bhul hoi jabo. Paribo teoloke khali teolok control kori rakhiba lagibo he dekhone. States bear international responsibility for national activities in outer space. Correct. So 1 or 3 correct hobo. Option A correct hoy jabo. Aru besi yet explanation or 9. Regarding the Genome India project, consider the following statement. Aims to create a grid of the Indian reference genome to understand the genetic diversity of India's population. Genome mane hoy goise ejon manuhar gar jiman gene ase hebor ekalage moi genome bili kom so kebajono manuhar jiman thakibo gutebur genome hobo so etia Genome India project ona hoise je bharator manuhar jitu gene he genor makeup to kenukwa hetu janibole yat 10000 ta 10000 jonor genor eta database bono hobo etu hoy goise arambhoni he yar uporot etia lahe lahe gutei genome project to bonai joa hobo so correct etu hoy being led by the Ministry of Health and Family Welfare nohoy Ministry of Health and Family Welfare nohoy etu DST er antargot cholai eta flagship program so one only hoy jabo amar correct answer option A so yet sok Genome India project 2020 sonot launch kora hoisile Department of Biotechnology Ministry of Science and Technology oh sorry DBT bili kobo lage DST bili koisu very sorry DBT ঠিক আছে so enables a deeper understanding of India's genetic diversity manuhor genetic diversity kiman besi hal koloni hoit kiman besi beleg hetu janibole a particular project ona hoise yat kun keta institute jorito hoy ase Indian Institute of Science Bangalore Center for Brain Research ar loge loge baki aru bahut kekhon ase kintu ei duta hoy goise apnalokor mool nodal institution yaru pori jodi apnaloke mon kore tetiala eta human genome project asile gute prithibir tat genome teoloke কব পাৰে যে ট্র্যাকিং কৰিছিলে বা তাত তেওঁলোকে চাইছিলে কিন্তু গুটে পৃথিৱীৰ তেওঁলোকে ইমান ডাইভাৰ্সিটি হোৱা নাছিলে হেতুত ফাৰ্স্ট সিকোয়েন্স অফ দ্য হিউম্যান জিনোম এটো ইউএসএ লেড কৰিছিলে এটা কনসোৰ্টিয়াম প্ৰজেক্ট নেক্সট হৈ গৈছে ইন্ডিয়া জেন মিলি এটা প্ৰজেক্ট আৰম্ভ কৰা হৈছিলে CSIR এ লঞ্চ কৰিছিলে 2019 ত এপ্ৰক্সিমেটলি 1000 ইন্ডিয়ান জিনোমক তেওঁলোকে তাক টাৰ্গেট কৰিছিলে হিউম্যান জিনোম প্ৰজেক্টে জিনোম ইন্ডিয়া প্ৰজেক্টে 10000 জিনোমক টাৰ্গেট কৰিছে ৰে 10K project biliu kwa hoy hekane etuk tarpisot human hereditary and health in Africa namoro eta program asile 2022 sonot launch kora hoisile H3 Africa bili kwa hoisile next proceed sok with reference to Dhruv 64 in India's semiconductor ecosystem consider the following statement Dhruv 64 is designed for both embedded application and operating system workloads Dhruv 64 semiconductor node correct it supports India's objective of technological self-reliance in strategic electronics correct It is India's first microprocessor to be manufactured entirely using indigenous fabrication facility নহয় সম্পূৰ্ণৰূপে indigenous নহয় তাৰে এটা fabricator node বাহিৰৰ পৰা অনা হৈছে so completely indigenous নহয় so it 1 and 2 শুদ্ধ হৈ যাব option A হৈ যাব আমাৰ answer correct next with reference to micrometeoroids and orbital debris consider the following statement micrometeoroids are naturally occurring particles originating mainly from asteroid collision and comet মহাকাশত এস্টেৰয়েড আৰু কমেট আছে দুইটা লগ লাগিলে খুনা খালে সৰু বস্তুবোৰ লালে যে হেব্ৰক কি বুলি কও মাইক্ৰোমেটিৰয়েডছ বুলি কোৱা হয় সেকেন্ড স্টেটমেন্ট অৰবিটাল ডেব্ৰি কনসিষ্ট অফ ডিফাংক্ট স্যাটেলাইট অৰবিটাল ডেব্ৰি বুলি কোৱা হৈছে মানে মহাকাশত যে আপোনাৰ কক্ষপথবোৰ আছে তাত কিছুমান নলগা বস্তু থাকে অৰবিটাল ডেব্ৰি বুলি কোৱা হয় ডিফাংক্ট স্যাটেলাইটটো বেয়া হৈ গল স্যাটেলাইটটো তাৰ সময়সীমা উপলি গল তাতে পৰি আছে হি ৰকেট ফ্ৰেগমেন্ট collision remnants and is largely concentrated in the low earth orbit correct হয় Orbital debris homo mostly kot thake low earth orbit thake guteibo dekhe jiman bore mohakashot bibhinno satellite adi pothiyai hebure debris burok tale theli die
Kessler syndrome refers to a runaway collision cascade of orbital debris. Correct. Etia Karman line, Kessler syndrome. Confuse নকৰিব দুটা বেলেগ বেলেগ বস্তু কেছলাৰ সিনড্ৰোম হৈ গৈছে এই যে লো আৰ্থ অৰবিটত যে আপোনালোকে দেখা পাইছে বিভিন্ন বিভিন্ন বস্তুবোৰ ঘূৰি ফুৰিছে এটা তাৰে যদি দুটা বস্তুৱে খুনা মাৰে সেই দুটা বস্তুৱে যে খুনা মাৰিলে আৰু যে ডেব্ৰি হ'ব সেইবোৰে গৈ পেলাই আৰু বস্তুত খুনা মাৰিব নাই সো সেইটোৱে কি হ'ব এটা ক্যাসকেডিং কলিশনৰ আৰম্ভ কৰিব বা কলিজন ক্যাসকেড আৰম্ভ কৰিব সো থাৰ্ড স্টেটমেন্ট কাৰেক্ট আমাৰ ইয়াত কাৰেক্ট আনসাৰ হৈ যাব অপশন সি অল 3 আৰ কাৰেক্ট এটা স্পেস জাঙ্ক বুলি কৰে ৰাছিয়াৰ আটাইতকৈ বেছি স্পেস ডেব্ৰি আছে তাৰপিছত ইউএসএ চাইনা ফ্ৰান্স সো ইয়াত দেখা পাইছে কিমান পিস আছে হেতু গণনা কৰি দিছে তেওঁলোকে আৰু ভাৰতৰ আছে 114 এইটো হৈ গৈছে কেছলাৰ সিনড্ৰোম ইয়াত দেখা পাইছে লো আৰ্থ অৰবিটত বিভিন্ন বিভিন্ন বস্তুবোৰ আছে নহয় ঢেৰ বস্তু আছে বলে তাৰে যদি দুটামান বস্তুৱে যদি খুনা মাৰাৰ পিছত গুটেইবোৰ বস্তু এইটোৱে হিটো খুনা মাৰিবলৈ আৰম্ভ কৰিব এইটোৱে হৈ গৈছে আপোনালোকৰ কেছলাৰ সিনড্ৰোম এইটো কোৱা হৈছে যে এটা সময়ত এনেকুৱা হ'বগে আৰু তেতিয়াহলে কি হ'ব পৃথিৱীৰ ওপৰতে সেই গুটে বস্তুবোৰ পৰিবহি হয় নেক্সট The Kasiwajaki-Kariwa nuclear power plant, often mentioned in news, is best described as the oldest operational nuclear power plant in the world, largest nuclear power plant in the world in terms of installed capacity, the first nuclear power plant to use fast breather reactor technology, ne floating nuclear power facility. Correct answer to option B. It is Tokyo Electric Power company, a particular plant to তেওঁলোকে চলাই আছে কাসিৱাজাকি কাৰিৱা নিউক্লিয়াৰ পাৱাৰ প্লান্ট আটাইতকৈ বেছি ইনষ্টলড কেপাসিটি নেক্সট প্ৰশ্ন with reference to the bluebird block 2 satellite recently launched by ISRO consider the following statement এইটো আপোনালোকে বাহুবলী লঞ্চ বুলিও আপোনালোকে পঢ়িছিলে সাগে হেতুৱে এইটো স্যাটেলাইটৰ নামটো এইটো bluebird block 2 heaviest payload ever launched by India into space. Correct. A satellite to ojon pray almost 6500 kg. So 6500 kg. Price 6500 kg. Placed in a low Earth orbit to enable direct to mobile connectivity. Correct. USA এটা মোবাইল কোম্পানীৰ এটো তেওঁলোকৰ স্যাটেলাইট হেতুক ভাৰতে লঞ্চ কৰিছিলে launched using India's GSLV Mark 2 rocket নোৱাৰে এটো কৰিব এটো Mark 3 rocket বাজাক আমি এতিয়া কি ভালকে কি বুলি জানো LVM3 বুলি জানো এটো হৈ গৈছে আপোনালোকৰ বাহুবলী ৰকেট ঠিক আছে হেকানে বাহুবলী লঞ্চ বুলি কোৱা হৈছিলে সো এটো বাহুবলী ৰকেট ব্যৱহাৰ কৰি লঞ্চ কৰা হৈছে স্টেটমেন্ট 3 টু ভুল স্টেটমেন্ট 1 ইনটু শুদ্ধ সো 2 অনলি শুদ্ধ অপশন বি ঠিক আছে সো ইয়াত আপোনালোকে দেখা পাইছে কোম্পানীটো হৈ গৈছে AST স্পেস মোবাইল USA এর একটা কোম্পানী তেওঁলোকৰ এটো স্যাটেলাইট ব্লু বার্ড ব্লক 3 LVM3 ব্যৱহাৰ কৰা হৈছিল আৰু ডেষ্টিনেশনটো হৈ গৈছে লো আৰ্থ অৰবিট পৃথিৱীৰ পৃষ্ঠভাগৰ পৰা প্ৰায় 100 কিলোমিটাৰ ওপৰত আছে আৰু ইয়াৰ স্যাটেলাইটটোৰ ওজন হৈ গৈছে প্ৰায় 6500 কিলোগ্ৰামৰ এটা স্যাটেলাইট ঠিক আছে ব্লুবার্ড ব্লক 2 স্যাটেলাইট সো ইমানখিনি আছিল আপোনালোকৰ বাবে আজি ক্লাছৰ PDF আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত পাই যাব তাৰ পৰা আপোনালোকে ৰিভাইজ কৰিব পাৰিব আই হোপ আপোনালোকে কেইটামান কনসেপ্ট আপোনালোকৰ ক্লিয়াৰ হ'ল very probable questions আৰু এটা আপোনালোকৰ এটো সিৰিজত আৰু এটা ক্লাছ আছে হেতুত আমি নেক্সট সায়েন্স এন্ড টেকনলজি কেইটামান probable questions চাম ভালকে পঢ়াশুনা কৰি থাকক do revise and do attempt mock test আপোনালোকে আমাৰ আদা 247 ৰ সাইটটো গৈ পেলাই আপোনালোকে কৰিব পাৰিব অনলাইন mock test আছে bilingual mock test আৰু লগতে following the exact pattern of APSC prelims ৰ সম্পূৰ্ণ প্যাটাৰ্ন ফলো কৰা হৈছে আপোনালোকে হেতু ট্ৰাই কৰিব পাৰিব স্ক্ৰিনত দিয়া নম্বৰত আপোনালোকে এবাৰ কল কৰি পেলাই সবিশেষ জানিবও পাৰিব আৰু লগতে এতিয়া আদা 247 নৰ্থ ইষ্টত চলি আছে মান্থ এণ্ড বিগ সেল আমাৰ যিমানবোৰ পেইড ব্যাচেছ আছে সকলোবোৰ ব্যাচত আপোনালোকে পাই যাব at extreme discounted prices আৰু লগতে আপোনালোকে হ'ব 2 বছৰ ভ্যালিডিটি যদি আপোনালোকে আমাৰ এতিয়া সাবস্ক্ৰিপশন ব্যাচ আসাম মহাপেক ক্ৰয় কৰে তেতিয়াহলে 2499 ত ক্ৰয় কৰিব পাৰিব আৰু পাই যাব আপোনালোকে 2 বছৰ ভ্যালিডিটি থ্যাংক ইউ এভৰিওয়ান